মই দিল্লীৰ পৰা আহিছোঁ কি প্ৰব্লেম আছিল আপোনাৰ মোৰ মাইগ্ৰেনৰ প্ৰব্লেম আছিলে কিমান দিনৰ পৰা হৈ আছিলে বাৰু বহুত টাইমৰ পৰা আছিলে লাষ্ট 5 to 6 years কি হয় প্ৰব্লেম কেনেকৈ এতিয়া আপোনাৰ পেইনটো বেছি হয় কি কৰিব মানে মোৰ ৰ'দত গ'লে বেছি প্ৰব্লেম আছিলে আৰু তাৰপিছত মানে কিবা বাহিৰত গ'লে মানে বতাহ চতাহ পালে মোৰ বিষাই থাকে আৰু তো ইয়াত আহি কেনেকুৱা পালে কেইটা ছেশ্যন লৈছিলে আপুনি মই এটা ছেশ্যন লৈছিলোঁ এতিয়া মই লাষ্ট ইয়াৰ লৈছিলোঁ মই এতিয়া মই বহুতে ভাল লাষ্ট 1 year লাষ্ট ইয়াৰ লৈছিলে তাৰপৰা এতিয়ালৈকে একো প্ৰব্লেম নাই নাই হোৱা এতিয়ালৈকে একো প্ৰব্লেম নাই হোৱা মোৰ বিষাই থাকে তেতিয়া মানে 3 days মান 4 days মান থাকে আৰু এতিয়া নাই লাষ্ট 1 year আপোনাৰ হোৱা নাই আৰু নাই তো আপুনি কি ক'ব বেলেগক এনেকুৱা প্ৰব্লেম হয় ইয়াত আহি আপোনালোকে ছাৰৰ পৰা ট্ৰিটমেণ্ট ল'ব পাৰে বহুত ভাল আৰু মই বহুত ভালেই পাইছোঁ আৰু আপোনালোকে আহি ইয়াত আপোনাৰ লগৰ ট্ৰিটমেণ্ট ল'ব পাৰে